নমস্কাৰ বন্ধু-বান্ধৱীসকল সকলোকে আমাৰ এই আসাম এডুকেশ্যন নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি সকলোলৈ আগবঢ়াই দিছোঁ ইংৰাজী বিষয়ৰ আৰু এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত আমি ইডিয়মছ এণ্ড ফ্ৰেজেছৰ ওপৰত আলোচনা কৰিম। এই ভিডিঅ'টো আপোনালোকে স্ক্ৰীণত দেখাই পাইছে, যদিও আমি অসম চৰকাৰ বুলি দিছোঁ, কিন্তু অসম চৰকাৰৰ উপৰিও ভাৰত চৰকাৰৰ যিসমূহ পৰীক্ষা হয় সকলোবিলাক পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ, যিহেতু ইংৰাজী বিষয়টো সকলোবিলাক পৰীক্ষাতে কম বেছি পৰিমাণে আহে। যিমান গুৰুত্বপূৰ্ণ প্ৰশ্নাৱলী আছে সকলোবিলাক প্ৰশ্নাৱলী যুগুতাই আমি আপোনালোকৰ সন্মুখলৈ এই ভিডিঅ'বিলাক লৈ আনিছোঁ। আজি আমাৰ এই যি চিৰিজ চলি আছে ইংৰাজী বিষয়ৰ তাৰ চতুৰ্থটো ভিডিঅ'। টু চি আই টু আই উইথ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু এগ্ৰি, অপশ্যন বি টু ষ্টেয়াৰ ফিক্সলি, আৰু অপশ্যন চি টু বি এংগ্ৰি, অপশ্যন ডি টু টেক ৰিভেঞ্জ, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ টু এগ্ৰি। অ জণ্ডিস্ড আই, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ জেলাচি, অপশ্যন বি অ জেনাৰাছ ভিউ, অপশ্যন চি এংগ্ৰি, আৰু অপশ্যন ডি প্ৰেজুডাইচ, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি প্ৰেজুডাইচ। টু চি ৰেড, ইয়াৰ অৰ্থ কি হ'ব পাৰে? টু বি ভেৰি এংগ্ৰি, টু ভিক্টিমাইজ ছামৱান, টু ফাইণ্ড ফল্ট উইথ, আৰু টু ক্ৰিটিচাইজ আদাৰ্ছ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি টু ফাইণ্ড ফল্ট উইথ। টু পুছ somebody to the wall, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু ডিফিট হিম, অপশ্যন বি টু হিউমিলিয়েট হিম, অপশ্যন চি টু হেকল হিম, আৰু অপশ্যন ডি টু নক হিম ডাউন, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ টু ডিফিট হিম। টু বি ইন টু মাইণ্ডছ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু বি ডমিনেটেড বাই ছামৱান এলছ, অপশ্যন বি টু বি আনচাৰ্টিন, অপশ্যন চি টু ৱৰ্ক অন ছামবডি এলছ এডভাইচ, আৰু অপশ্যন ডি টু বি ইন এ ক্ৰিটিকেল ষ্টেট, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি টু বি আনচাৰ্টিন। লিভ ওৱান টু ছিংক অৰ ছুইম, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু বি ইন এ ডাইলেমা, অপশ্যন বি টু লিভ টু ওৱান ফেইট, অপশ্যন চি টু পুট ওৱান ইন ডিফিকাল্টি, আৰু অপশ্যন ডি নট টু হেল্প ওৱান, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি নট টু হেল্প ওৱান। টু ৰিপ আপ অল্ড চ'ৰ্ছ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু ৰিভাইভ অ কোৱাৰেল হুইচ ৱাজ অলমষ্ট ফৰগটেন, অপশ্যন বি টু censure someone in strong terms, অপশ্যন চি টু strain one thought to the most, আৰু অপশ্যন ডি টু preserve oneself from harm, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ টু ৰিভাইভ অ quarrel which was almost forgotten। A square peg in a round hole, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ an impossible task, অপশ্যন বি a sim that never works, অপশ্যন চি a person unsuited to the position he fills, আৰু অপশ্যন ডি none of these, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি a person unsuited to the position he fills। টু কেৰি অফ দ্য বল, ইয়াৰ অৰ্থ কি হ'ব পাৰে? টু কল আদাৰ্ছ ফৰ হেল্প, অপশ্যন বি টু বেগ দ্য ফাৰ্ষ্ট পজিশ্যন, অপশ্যন চি টু ষ্টিল অল ৱেল্থ এণ্ড ফ্লী, আৰু অপশ্যন ডি টু ট্ৰাবল আদাৰ্ছ, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি টু বেগ দ্য ফাৰ্ষ্ট পজিশ্যন। টু লিভ ইন ক্লোভাৰ, ইয়াৰ শুদ্ধ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু লিভ ইন গ্ৰেট কমফৰ্ট এণ্ড লাক্সাৰী, অপশ্যন বি টু লিভ এ কেয়াৰফ্ৰী লাইফ, অপশ্যন চি টু বি ছাৰাউণ্ডেড বাই কেয়াৰ্ছ এণ্ড ৱৰিজ, আৰু অপশ্যন ডি টু লিভ ইন গ্ৰেট ডিফিকাল্টি, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ টু লিভ ইন গ্ৰেট কমফৰ্ট এণ্ড লাক্সাৰী। পিন মানি, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ ব্ৰাইবেৰী, অপশ্যন বি মানি পেইড ফৰ কম্পেনচেশ্যন, অপশ্যন চি এলিমনি, আৰু অপশ্যন ডি এলাউৱেঞ্চ মেড টু এ লেডি ফৰ হাৰ এক্সপেঞ্চেছ, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি এলাউৱেঞ্চ মেড টু এ লেডি ফৰ হাৰ এক্সপেঞ্চেছ। টু শ্ব' দ্য হোৱাইট ফেডাৰ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু শ্ব' চাইন্স অফ কাৱাৰ্ডাইজ, অপশ্যন বি টু ছিক পিচ, অপশ্যন চি টু শ্ব' এৰগেঞ্চ, আৰু অপশ্যন ডি টু বিকাম পলাইট, ইয়াৰ অৰ্থ হৈছে অপশ্যন এ টু শ্ব' চাইন্স অফ কাৱাৰ্ডাইজ। টু লিভ ন' এভিনিউ আনএক্সপ্ল'ৰ্ড, ইয়াৰ অৰ্থ হ'ব পাৰে অপশ্যন এ টু কল ইন কুৱেশ্যন, অপশ্যন বি টু ৰুম এবাউট, অপশ্যন চি টু ট্ৰাই এভৰি চ'ৰ্চ, আৰু অপশ্যন ডি টু ডিপেণ্ড অন, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি টু ট্ৰাই এভৰি চ'ৰ্চ। স্পীক এণ্ড স্পেন, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ নিট এণ্ড ক্লিন, অপশ্যন বি আউটস্পোকেন, অপশ্যন চি অৰ ৰেডিমেড থিং, আৰু অপশ্যন ডি গাডুলাছ, আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ নিট এণ্ড ক্লিন। টু টেক দ্য ৱাইণ্ড আউট অফ আনাডাৰ চেইলছ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু মেনিউভাৰ টু মিছলিড আনাডাৰ অন দ্য হাই চিজ, অপশ্যন বি টু কজ হাৰ্ম টু আনাডাৰ, অপশ্যন চি টু ডিফিট দ্য মটিভছ অফ আনাডাৰ, আৰু অপশ্যন ডি টু এণ্টিচিপেট আনাডাৰ এণ্ড টু গেইন এডভান্টেজ অভাৰ হিম,
আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি, টু এণ্টিচিপেট আনাডাৰ এণ্ড টু গেইন এডভান্টেজ অভাৰ হিম। টু কেৰি দ্য কোল টু নিউ কেচল, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু ৱৰ্ক হাৰ্ড, অপশ্যন বি টু ফিনিছ অ জব, অপশ্যন চি টু বি আননেচেচাৰী থিংছ, আৰু অপশ্যন ডি টু ডু এ মেনুৱেল জবছ। আৰু অপশ্যন চি হৈছে ইয়াৰ শুদ্ধ অৰ্থ, অপশ্যন চি টু ডু আননেচেচাৰী থিংছ। টু টাৰ্ণ দ্য কাভাৰ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু টেক এ নিউ ৱে অফ লাইফ, অপশ্যন বি টু ৱৰ্ক হাৰ্ড, অপশ্যন চি টু পাছ দ্য ক্ৰাইচিছ, আৰু অপশ্যন ডি টু হাইড দ্য ৰিয়েলিটি। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি টু পাছ দ্য ক্ৰাইচিছ। ইন ডাবল কুইক টাইম, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ ষ্টিডিলি, অপশ্যন বি ভেৰি কুইকলি, অপশ্যন চি গ্ৰেজুৱেলি, আৰু অপশ্যন ডি মাছ টাইম। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি ভেৰি কুইকলি। দ্য প্ৰ'জ এণ্ড কনছ, ইয়াৰ অৰ্থ কি হয়? অপশ্যন এ ফৰ এণ্ড এগেইনষ্ট টু থিং, অপশ্যন বি ফুল এণ্ড ফেয়াৰ, অপশ্যন চি গুড এণ্ড ইভিল, অপশ্যন ডি ফৰ্মাৰ এণ্ড লেটাৰ। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ ফৰ এণ্ড এগেইনষ্ট অ থিং। আ শ্বপ টু কেৰবেৰাছ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ ব্ৰেভেৰী, অপশ্যন বি হাছ মানি, অপশ্যন চি ৰেনচম টু এন এনিমি, আৰু অপশ্যন ডি মানি ফৰ কম্পেনচেশ্যন। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি ৰেনচম টু এন এনিমি। টু গিভ ওৱান অ লং ৰোপ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু স্পীক ইল অফ, অপশ্যন বি টু গেট ইন টু ট্ৰাবল, অপশ্যন চি টু ডিছমিছ, আৰু অপশ্যন ডি টু এলাউ এ মেন টু কণ্টিনিউ হিজ মিষ্টেক্স অৰ ক্ৰাইমছ। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন ডি টু এলাউ এ মেন টু কণ্টিনিউ হিজ মিষ্টেক্স অৰ ক্ৰাইম। টু হিট দ্য নেইল অন দ্য হেড, ইয়াৰ অৰ্থ কি হ'ব পাৰে? টু হিট দ্য টাৰ্গেট, অপশ্যন এ, অপশ্যন বি টু কেচ ছামন নাইপিং, অপশ্যন চি টু গেছ ৰাইট, আৰু অপশ্যন ডি টু ছেটেল দ্য অল্ড স্কোৰ। ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি টু গেছ ৰাইট। অ বেকাৰ ডজন, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ 12, অপশ্যন বি চেৰিটি, অপশ্যন চি 13, আৰু অপশ্যন ডি এলাৱেঞ্চ। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন চি এলাৱেঞ্চ। ইটছ 13, নট এলাৱেঞ্চ, ইটছ 13, অপশ্যন চি 13। টু হেভ ফুল হেণ্ডছ, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু বি ফুল্লি অকুপাইড, অপশ্যন বি টু বি ৰিচ, অপশ্যন চি টু বি ইন লট অফ ট্ৰাবলছ, আৰু অপশ্যন ডি টু লিড এন ইজি লাইফ। ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন এ টু বি ফুল্লি অকুপাইড। টু ৰান এ মাক, ইয়াৰ অৰ্থ কি হ'ব পাৰে? অপশ্যন এ টু ৰান ৰেচ, অপশ্যন বি টু ৰান এবাউট ইন ফ্ৰেঞ্জি, অপশ্যন চি টু ফিল এক্সজষ্টেড, আৰু অপশ্যন ডি টু ৰান টু ছামবডি হেল্প। আৰু ইয়াৰ শুদ্ধ অপশ্যন হৈছে অপশ্যন বি টু ৰান এবাউট ইন ফ্ৰেঞ্জি। বন্ধুসকল, এইখিনি কৈ আজি আমাৰ এই ভিডিঅ'টো সামৰি মাৰিছোঁ। আপোনালোক সকলোৱে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু কিবা যদি জনাবলগীয়া থাকে, ক'বলগীয়া থাকে, সুধিবলগীয়া থাকে, বা আমাৰ যদি কিবা ভুল হৈছে কথাখিনি দেখুৱাই দিবলগীয়া থাকে, আমাক কমেণ্ট কৰি জনাব। ধন্যবাদ।